আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কোমোৰা এখন সিম্পল ভাজি কিন্তু খুবেই সোৱাদ হয় সদায় একে ধৰণে খাই যেহেতু কোমোৰা ভাজিখন আমনি লাগে নহয় জানো গতিকে আজি মই একেবাৰে সাধাৰণভাৱে কিন্তু খুব সোৱাদযুক্ত এখন ভাজি ৰেচিপি লৈ আহিছোঁ গতিকে ৰেচিপিটো আৰম্ভ কৰোঁচোন আৰু তাৰ বাবে লৈছোঁ এইটো কোমোৰা কুমলীয়া হয় কোমোৰাটো আৰু তাৰে মই আধা ফালহে ল'ম আৰু যেহেতু সকলোৱে জানে চাগে কোমোৰা যেহেতু বলি দিয়া হয় গতিকে ডাইৰেক্ট ফালিব নাপায় সেয়েহে মই এডোখৰ আলু বাকলিকে লৈ ল'লোঁ ফালিবৰ বাবে আৰু এতিয়া মই এইডোখৰে যথেষ্ট হৈ যাব তিনিজনৰ বাবে আৰু বাকলি গুচাই লৈছোঁ কোমোৰা বুলি ক'লে সাধাৰণতে আমি হাঁহ মাংসৰ লগতহে বেছিকৈ খাওঁ নহয় জানো কিন্তু যেতিয়া যিসকলে মাংস নাখায় তেওঁলোকৰ বাবে এই কোমোৰা ভাজিখন এনেদৰে বনাইছোঁ আৰু তেওঁলোকে খুব ভাল পাব লগতে ল'ৰা ছোৱালীয়ে কোমোৰা ভাজি সাধাৰণতে নাখায় কিন্তু এনেকৈ বনাই দিলে মোৰ মতে নিশ্চয় খাব আৰু মই এই টুকুৰা কৰি ল'লোঁ কোমোৰাটো আৰু মাজৰ এই গুটিখিনি যিহেতু কোমলীয়া গুটি হয় তথাপিও মই এইখিনি নিদিওঁ এইখিনি মই কাটি ৰাখিছোঁ আৰু এয়া মোৰ কোমোৰা কাটি লোৱা হৈ গ'ল আৰু এচকল মই দি দিলোঁ এতিয়া কোমোৰা ধুই ল'লোঁ আৰু এখন ৰুকনিৰ সহায়ত মই ৰুকি ল'ম তেতিয়া ল'ৰা ছোৱালীয়ে খাবলৈও ভাল পাব আৰু কোমোৰা ভাজিখন বনোৱাৰ পিছত জানেনে গমেই নাপায় যে এয়া কোমোৰা ভাজি হয় খাবলৈ সিমানেই সোৱাদ হয় আৰু আজি ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা নটিফিকেশ্যন বেলটো কিন্তু অন কৰি থ'ব তেতিয়াহে মই যিকোনো ৰেচিপি বা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকলৈ নটিফিকেশ্যন যাব আৰু এইখিনি ৰুকি লোৱা হৈ গ'ল আৰু মই এতিয়া দুটা লৈছোঁ আলু মিডিয়াম সাইজৰ আৰু আলুখিনি ৰুকি নলওঁ যেহেতু ল'ৰা ছোৱালীয়ে আলু খাই ভাল পায় অলপ আলু যদি দেখা পায় খাই ভাল পাব সেই মই আলুবোৰ অলপ মিহি মিহিকৈ কাটি দিছোঁ যাতে তাহাঁতৰ চকুত পৰে বিশেষকৈ মই ল'ৰা ছোৱালীৰ বাবে বেছি গুৰুত্ব দিওঁ তাহাঁতি যাতে পাচলিবোৰ খাব পাৰে সেইকাৰণে আৰু এই ভাজিখনত বিশেষ মছলাও ব্যৱহাৰ নকৰোঁ লাষ্টত এবিধ মছলা দিম যিবিধে বেছি সোৱাদ কৰি তোলে আৰু এতিয়া কেৰাহীত মই মিঠাতেল দি লৈছোঁ মিঠাতেল অকণমান সৰহকৈ দিছোঁ আৰু তাতে মই এটা পিঁয়াজ কাটি লৈছিলোঁ সেইখিনি দিছোঁ অকণমান ৰঙচুৱা হোৱালৈ আৰু তাতে এচামুচ আদা নহৰু পেষ্ট দি দিছোঁ আৰু অকণমান পাঁচফোৰণ মই এই তেলতে দিছোঁ আপোনালোকে আগতীয়াকৈ পাঁচফোৰণ ফুটাই ল'ব পাৰে কিন্তু বেছি ক'লা হৈ যাব বুলি মই পিছত দিছোঁ আৰু তাতে হালধি দিছোঁ আন্দাজমতে আৰু এতিয়া মই কোমোৰাখিনি ৰুকি লোৱা এই চব্জিখিনি দি দিছোঁ আৰু সিমানেই এতিয়া বৰ্তমান মছলা নিদিওঁ শেষত এবিধেই দিম সেইবিধেই কিন্তু সোৱাদটো সলনি কৰি দিব আৰু এতিয়া মই আটাইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু তাতে মই কেইটামান বুট দি দিছোঁ বুট দিলে যিহেতু খাবলৈ ভাল লাগে আৰু কোমোৰা পানীৰ সৈতে বুটখিনি মিলি যায় আৰু এতিয়া সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আটাইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু ঢাকন দি মই মিডিয়াম ফ্লেমতে অলপ দেৰি সিজাম বেছি কমত জুইটো দিলে গলি যাব পাৰে কোমোৰা যিহেতু কোমলীয়া হয় কিন্তু মিডিয়াম ফ্লেমত দিলে অলপ ফ্ৰাই টাইপৰ হয় খাবলৈও সোৱাদ হয় এনেকৈ মই অলপ দেৰি মূৰে মূৰে লৰাই আছোঁ জলকীয়া খোৱাসকলে 2-3টা জলকীয়া দি দিব পাৰে ল'ৰা ছোৱালী খাব যিহেতু মই সেইকাৰণে জলকীয়া দিয়া নাই আৰু এয়া মোৰ কোমোৰা ভাজিখন হৈয়ে গৈছে প্ৰায় সিজিয়ে গৈছে আৰু তাতে এতিয়া শেষত দিছোঁ মই এয়া কচুৰি মেথি অলপ হাতেৰে মোহাৰি দিছোঁ আৰু তেতিয়া চাবচোন গোন্ধটোৱে সলনি হৈ যায় আপোনালোকে নিদিলেও নাই কিন্তু দিলে মানে ইয়াৰ সোৱাদটো আৰু গোন্ধটো সলনি হৈ যায় আৰু খাবলৈ সোৱাদ হয় মই 2 মিনিটমানৰ বাবে এতিয়া শেষত সিজিবলৈ দিলোঁ আৰু এয়া মোৰ কোমোৰা ভাজিখন ৰেডি হৈ গ'ল কেনেকুৱা পালে কিন্তু কমেণ্ট কৰি জনাব বনাই লৈ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল পুনৰ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ